এয়া আছিল পাঁচ মাহ আগৰ দৃশ্য। বাগবৰৰ বিধায়ক শ্বেৰমান আলী আহমেদৰ এই আচৰণ হয়তো আপোনাৰ আগে পিছে দেখা মনত নপৰে। ৰাজ্যজুৰি আলোড়নৰ সৃষ্টি কৰা এই অভাৱনীয় কাণ্ড সংঘটিত হৈছিল 17 মে'ৰ দিনা বৰপেটা জিলাৰ বাঘমাৰা চৰত। আৰু এই অভাৱনীয় কাণ্ডৰ বাবে তাৎক্ষণিকভাৱে দেহৰক্ষী হেৰুৱাইছিল বাগবৰৰ বিধায়কজনে। এদিন দুদিনকৈ পাঁচ মাহ পাৰ হ'ল চৰকাৰী দেহৰক্ষী নোহোৱাকৈ। মোৰ ব্যক্তিগত এটা প্ৰশ্ন আছিলে ছাৰ, মোৰ পি এছ ও আজি প্ৰায় পাঁচ মাহমান হ'ল উইথড্ৰ কৰিছে, মোৰ কি কাৰণে বা পি এছ ও দিয়া হোৱা নাই? বিধায়ক মানুহ দেহৰক্ষী নোহোৱাকৈ চলে কেনেকৈ? ইয়াৰ উপৰি তেওঁৰ আছে প্ৰাণৰ ভাবুকি, সেয়েহে সোমবাৰে বিধানসভাত লিখিত ৰূপত তুলিলে এই প্ৰশ্ন। ৰাজনৈতিক নেতা ইয়াত চব পলিটিকেল মানুহ সদায় শত্ৰু থাকে, কিন্তু আজিলৈ পি এছ ও দিয়া নাই। এই লৈ বৰপেটাৰ এছ পিয়ে দাখিল কৰা এক ৰিপৰ্টৰ উদ্ধৃতি দি মুখ্যমন্ত্ৰীয়ে সদনক জনালে কিয় বিধায়ক শ্বেৰমান আলী আহমেদৰ দেহৰক্ষী প্ৰত্যাহাৰ কৰা হৈছে। বৰপেটা এছ পিৰ এটা প্ৰতিবেদন আছিল যে যিগৰাকী বিধায়কক পি এছ ও দিয়া হৈছিল সেই বিধায়কগৰাকীয়ে পি এছ অ'ৰ মিছ ইউজ কৰিছিল আৰু পি এছ অ'গৰাকীক গুলি চালনাৰ নিৰ্দেশ দিছিল। সেই প্ৰতিবেদনৰ পৰিপ্ৰেক্ষিতত বিধায়কগৰাকীৰ পৰা দেহৰক্ষী প্ৰত্যাহাৰ কৰা হৈছিল। শেষত মুখ্যমন্ত্ৰীয়ে সদনক জনালে বিধায়কজনে ঘূৰাই পাব দেহৰক্ষী, কিন্তু তাৰ বাবে তেওঁ কিছু সংযমী হ'বলৈকো আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে। If I am involved in criminal offense, then punishment should be given to me. And whether the PSO concerned lost an affair or not, as far as my knowledge goes, he has not lost any complaint against me. Number two. Please ask question. For my offense, I may be punished, but my life cannot be exposed to the threat. There are already two cases against me. There are political opponents. মই প্ৰতিশ্ৰুতি দিছোঁ যে ঠিক আছে, আমাৰ পাঁচ মাহ পাৰ হৈ গ'ল, আমি পৰিৱেশটো চাম, বিধায়কগৰাকীৰ লগতো DGP মহোদয়ে কথা পাতিব, আৰু যদি পি এছ ও ভৱিষ্যতে অপপ্ৰয়োগ নকৰে বুলি এটা ঠিক লিখি দিব নালাগে, আপুনি যদি আজি বিধানসভাৰ মজিয়াটো একাষাৰ কৈ দিয়ে যে আমি পি এছ ও মিছ ইউটিলাইজ নকৰোঁ বুলি, আৰু আমি কোনেও কৰিব নালাগে, নট অনলি আপুনি, তেতিয়াহ'লে মই লগে লগে DGP কৈ দিম যে গধূলি আপোনাক পি এছ ওটো দিব লাগে। News Text Report, NB News. NB News. সহজ সৰল ভাষাত নৱভাৰতৰ কথা।